গুড মৰ্ণিং, স্বাগতম জনাইছোঁ আপোনালোকক অন্য এটা ভিডিঅ'লৈ। আজি বহুদিন হ'ল মই ভিডিঅ' দিবলৈ হোৱাই নাছিলে কিছুমান অসুবিধাৰ কাৰণে। ভাবিছোঁ আজি দেওবাৰ, গতিকে ভিডিঅ'টো বনাওঁ। কি কি দেখুৱাব পাৰোঁ নাজানো, তথাপি চাই থাকিবচোন কি কি হয়। আৰু লগতে ইমান দিন ভিডিঅ' দিয়া নাছিলোঁ, গতিকে আপোনালোকক খবৰ জনাব। এতিয়া এয়া মই আহিছোঁ দেউতাৰ লগত ইপিনে। আমি তিয়হ ছিঙিবৰ কাৰণে আমাৰ ঘৰতে তিয়হৰ খেতি কৰিছোঁ। ৰ'ব, দেখাই আছোঁ আপোনালোকক। এয়া দেউতাই তিয়হ ছিঙি আছে। এয়া আমাৰ ঘৰৰ একদম ঘৰৰ তিয়হ, ফ্ৰেছ, মানে গোবৰ সাৰৰ আৰু বেলেগ একো নাই, হয়নে দেউতা? কেনেকুৱা হৈছে দাদা তিয়হ খেতি? আৰু কি কি খেতি কৰিছা এতিয়া, মানে খৰালিৰ খেতি? বিন দেখাই আছো বাৰু, মানে চলিব পৰাকে, আমাৰ খাব পৰাকে আছে আৰু। তাৰ লগতে এতিয়া তিয়হ চিয়হ এনেকুৱাবিলাক বিক্ৰী কৰিব পৰাও হৈছে। ইপিনে ভণ্টিও আছে, তি চাই দিয়ে এবাৰ, কি কৰি আছা? কিমান পালি, চব কিমান পালি? তাতে আছে নে? দেখাই আছো। ঘৰৰ খেতি বুলি ক'লে কিবা এটা মানে কি আৰু, খুব ভাল লাগে, হয়নে? মানে ফ্ৰেছ ফ্ৰেছ, একো সাৰ নাথাকে। গতিকে যদি মাটি আছে আৰু দেউতা আজৰি থাকে, সেইকাৰণে অকণমান হ'লেও মানে আমাৰ ঘৰতেই কৰা হয় বাৰু। তাৰপিছত খাবৰ মানে ঘৰতে যাতে নিকিনাকৈ খাব পাৰি, কাৰণ জানেই আজিকালিৰ শাক পাচলিবিলাকত ইমান বেছি সাৰ দিয়ে। যোৱাকালি কিনি অনা কবিটো বিলাহীটো নেক্সট ডে' বেয়া হৈয়ে থাকে। গতিকে সেইকাৰণে আমাৰ ঘৰতেই মানে অকণমান খাবৰ জোখাৰে গোটেইবিলাকেই খেতি কৰা হয়। তাৰ লগতে ইপিনে বিন আছে, দেখাই আছে। এয়া বিন, ঘৰতে আমাৰ ফ্ৰেছ বিন, পুৰা ছিঙি আছে আৰু এয়া ইয়াত এইকেইটা ছিঙিব পৰা হৈছেতো। আপোনালোকে ক'বচোন কোনে কোনে এনেকৈ ঘৰত খেতি লগায়। আৰু এনেকৈ ঘৰৰ যেতিয়া খেতিখিনি হয় নহয়, মানে ফচলটো হয়, তেতিয়া মানে ছিঙিয়ে ভাল লাগে। ইপিনে আছে এয়া শাৰী শাৰীকৈ বেঙেনা, বেঙেনা ফুল ধৰিছে এতিয়া, লাগিব আৰু। বেঙেনা ফুল ধৰিছে, তাৰপিছত ইপিনে লেচেৰা আছে। লেচেৰাটো বগাইছে কিন্তু লগা নাই, লাগিলে বাৰু আপোনালোকক দেখুৱাম। আৰু এইটো আমাৰ ভতুৱা শাক। এই ভতুৱা শাকটো আমাৰ মানে হিমগ্ল'বিনৰ কাৰণে, আমাৰ দেহৰ হিমগ্ল'বিনৰ কাৰণে খুবেই ভাল হয়। আপোনালোকৰ পিনে কি বুলি কি নামেৰে জনা যায় জনাবচোন এই শাকটো। এয়াও বেঙেনাই আছে, তাৰ মাজতে এয়া আছে আমাৰ গাজৰ। গাজৰ গুট নাই হোৱা, এইখিনি মানে দেৰিকৈ ৰোৱা যায়, সেইকাৰণে গুটটো হোৱা নাই। গুটটো হ'লে সময় লাগিব চাগে। আৰু এয়া নহৰু, নহৰু পাত কণীৰে ভাজি খাই খুব ভাল লাগে, খাইনে আপোনালোকে? গোন্ধটো যে ইমান ভাল লগা। এয়া কটা বেঙেনা, কটা বেঙেনাটো ঢেৰ লাগে, মানে 12 মাহে লাগে যে, সেইকাৰণে কটা বেঙেনাটো থাকেই মানে। কিন্তু এই বেঙেনাটোহে, ডাঙৰ ডাঙৰ বেঙেনাটোহে প্ৰতি বছৰ ৰুব লাগে। ইপিনে অমিতা গছ আছে। আমাৰ ঘৰৰ পাছতে এই জেগাখিনি আছে, তাৰমানে ঘৰৰ পাছতে থকা কাৰণে দেউতা, মা, ভণ্টি চবেই মানে সময় পালেই ইয়াতে মানে লাগিব পাৰে আৰু খেতি চেতি কৰিব পাৰে, কাৰণে ভাল আৰু, দূৰলৈ যাব নালাগে। আৰু আমাৰ সেই পথাৰত আছে, পথাৰত আমাৰ নহৰু আছে, ৰঙালাও আছে, আৰু আপোনালোকক যে দেখুৱাইছিলোঁ আলু খেতি কৰা, আলুটো আমি উঠালোঁ বাৰু এতিয়া, কিন্তু দেখাবহে নহ'ল আপোনালোকক। কিমান পালি আৰু আছে, চিন্তা কৰা নাই। কি হেৰি বনাবি? আলু, গাজৰ, বাদাম ভাজি খাই ধুনীয়া লাগে, মিঠা মিঠা।
কিন্তু তই বনাবি আজি চানডে স্পেচিয়েল কাপৰ থাকি আৰু কাপৰ থাকিলে আৰু ভাল লাগে এতিয়াও কিমান পালা চাওক দেখাইছোঁ চাৰি পাঁচ কেজি বেছি হ'ব ডাঙৰ ডাঙৰ আছেতো ডাঙৰ ডাঙৰ তিয় মোৰ ওজন আছেতো এইটোতো এটাতে এক পোৱা থকা টাইপ এইখিনি আমি নিজে খায়ো যিখিনি ৰৈ যায় সেইখিনি আমি বজাৰত বিক্ৰী কৰোঁ কাৰণ এনেই অপচয় হ'বলৈ নিদিওঁ আৰু সেইকাৰণে আজি এইখিনি এতিয়া আমাৰ ঘৰত আছে ছিঙি থৈ দিয়া গতিকে এইখিনি এতিয়া ৰৈ গৈছে সেইকাৰণে আমি এইখিনি ভাবিছোঁ আজি যিহেতু দেওবাৰ ওচৰতে দেওবৰীয়া বজাৰ হয় ননৈঘাটত দেওবৰীয়া বজাৰত বিক্ৰী কৰিবৰ কাৰণে লৈ যাম বস্তুবিলাক অপচয় হোৱাতকৈ ৰৈ যোৱা বস্তুখিনি বিক্ৰী কৰিলে একো মানে এইটো লাজৰ কথা যেন মই নাভাবোঁ কাৰণ আমি ব্যৱসায় এটা কৰি ব্যৱসায় মানে খেতি এটা কৰিছোঁ কৰি পিনে তাৰ পৰা আমি নিজে খাইছোঁ খাই যদি আমি দুজন মানুহক খুৱাব পাৰোঁ ফ্ৰেছ মানে খাদ্যবিলাক গতিকে সেইটো আমাৰ ভাল লগাহে হয় সেইকাৰণে আমি যদি কেতিয়াবা এনেকুৱা হয় যে আমি নিজে খেতি কৰাৰ পিছত নিজে চলাৰ পিছতো ৰৈ যায় তেতিয়াহ'লে আমি তেনেকৈ বজাৰ বা তেনেকুৱাবিলাকত আমি দি দিওঁ মানে ধৰা সাপ্তাহিক বজাৰ ডেইলি বজাৰ এনেকুৱা ধৰণত দি দিয়া যায় এইয়া ভেন্দি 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 আমাৰ এইবাৰ ভাল নাই হোৱা ভেন্দিৰ গছটো এইবাৰ বেয়া হৈ আছে চিকুণাই দিব লাগিব চাগে জেগাটো আৰু এইবিলাক হৈছে আমাৰ ঘৰৰ আপোনালোকে কি বুলি কয় কওকচোন আমি কওঁ কণ বিলাহী আৰু এই কণ বিলাহী মাছৰ লগত খাব ইমান ভাল লগা বহুত বেছি ভাল লগা আমি মাছৰ লগত মাছৰ জোল বনাই মাছৰ টেঙা বনাই খাব খুব ভাল পাওঁ কোনে কোনে ভাল পায় কণ বিলাহী এইটো ডাঙৰ বিলাহীতকৈ সোৱাদটো বহুতেই বেলেগ হয় কণ বিলাহী আৰু একদম গছ ভৰি লাগে গছটো মানে পেলাই দিয়ে এনেকুৱা ধৰণৰ দেখিছে নে আপোনালোকে এইবিলাক কেঁচা আছে এতিয়া দেউতা আৰু মই যাব ওলাইছোঁ বজাৰলৈ এতিয়াও বিক্ৰী কৰি আহোঁ আৰু ঘৰৰ বজাৰ কৰি আহোঁ শুনিছোঁ মাথাউৰিবিলাক ডাঙৰ হ'ব আৰু মাথাউৰিবিলাক ডাঙৰ হ'ব কাৰণে মানে মাথাউৰি ওচৰত থকা গছবিলাক কাটিব দিছে আৰু এতিয়া মাথাউৰি ওচৰত থকা এই গছ বাঁহ এইবিলাক কাটি পিনে মাথাউৰিটো একদম মানে কি কৰিছে চাফা কৰি দিছে মুকলি মুকলি কৰি দিলে গছ গছনি কটাই দিগদাৰ হৈছে কিন্তু মাথাউৰিটো যদি ডাঙৰ হয় মাথাউৰিটো যদি মজবুত হয় তাৰ মাজতে কওঁ এইটো আমাৰ গাঁৱৰ বিশ্ব মন্দিৰ মাথাউৰিটো ডাঙৰ হ'লে আমাৰ বানপানীৰ পৰা আমি বহুতখিনি হাত সাৰিম বাৰু এইটো হয় গতিকে চৰকাৰে ভাল পদক্ষেপেই লৈছে আশা কৰোঁ সোনকালে হয় মাথাউৰিটো এতিয়া বজাৰ আহি পালোঁ এতিয়া নাম বাৰু আমাৰ ননৈপাৰৰ বজাৰ এতিয়া আহি পালোঁ বজাৰ দাদা আহি পালোঁ আপোনালোকক দেখাই আছোঁ আমাৰ ঘৰৰ ওচৰে ননৈপাৰৰ বজাৰখন কেনেকুৱা হয় কি কি পায়নো আমাৰ বজাৰখনত বহুত ডাঙৰ বজাৰ নহয় বাৰু সৰু বজাৰ তথাপি দেখাই আছোঁ বহুত ধুনীয়া ধুনীয়া ফ্লাৱাৰছ ওলাইছে গোলাপ আমাৰ ঘৰত আছে এইবিলাক ফুল বাৰু এই ফ্লাৱাৰটো বৰ ধুনীয়া লাগে এয়া মেৰিগল্ড ওলাইছে এইটো মেৰিগল্ডে হয় ন মেৰিগল্ডৰ বেলেগ এটা হেৰি হয় আৰু ক'ৰ পৰা আহিছে আপুনি আৰু দেখাই আছোঁ ভিতৰলৈ সোমাই যাওঁ আমি এয়া আলু সৰু আলু ওলাইছে তাৰপিছত সৰু আলু নহৰু পাণ একদম মানে আমাৰ কি হয় ঘৰৰ ফ্ৰেছ ফ্ৰেছ মালবিলাক পোৱা যায় মানে ইয়াতে কোনো হেৰি নাথাকে আৰু কাৰণ এয়া এতিয়া ৰঙালাও এটা পিচ পিচ কৰি লৈ আনিছে ইয়াতে কোনো সাৰ নাই আৰু ঘৰৰ ৰঙালাওটো কাটি বিক্ৰী কৰিব আনিছে বিক্ৰী কৰি পোৱা পইচাখিনিৰে ধৰা হওক কিবা এটা ল'ব আৰু এয়া দিয়ক এয়া বেল বেল চিনি পাই বেল বেল কাক লগ পালো চাওকচোন আমাৰ টিকলিক লগ পালোঁ খাই কৈ দিয়া খাই কৈ দিয়া খাই নোকোৱা আছোঁ ভালে ভাল নে আপোনাৰ এয়া বজাৰৰ বেলেগ বেলেগ বস্তুবিলাক দেখাই আছে এইবিলাক কল ভেৰাইটিজ কল মানে
খৰুৱা বেঙেনা খৰুৱা কল মাছ ললো আমি দাদা মাছ ললা নাকি কি মাছ মোৱা মাছ ঐ টিকলি হাই কৈ দিয়া এয়া অকমানি অকমানি কি লৈ আনিছে তোমালোকে এয়া এয়া কি পৈলানি টেঙা ঘৰৰ টেঙা হয়নে আৰু তুমি অমিতা এতিয়া আমি তিয়ঁহখিনি বিক্ৰী কৰিলোঁ তাৰপিছত বিক্ৰী কৰি এতিয়া বজাৰ কৰিলোঁ কৰি বহিছোঁ দেউতা তিয়ঁহ কিমানকৈ দিলা বহুত ওলাইছে যে এইটো ছিজন ন তিয়ঁহৰ সেইকাৰণে দামটো কম আছে একো নাই হ'লেও এনেই যোৱাতকৈ মানুহক সহায় হৈছে পইচাটোনো কি আৰু আহিব যাব পাইকাৰী দিয়া গৈছে বজাৰ কৰিলোঁ তিয়ঁহ বিক্ৰী কৰিলোঁ আৰু ঘৰৰ কাৰণেও কিবা কিবি ল'লোঁ তাৰপিছত এতিয়া আমি যাব ওলাইছোঁ গৈ পিনে কি কৰোঁ চাই থাকিব আজি ভাবিছোঁ আমি সৰিয়হখিনি আমাৰ গোটেই পকিছে গতিকে দেওবাৰ যিহেতু সৰিয়হকে তোলোঁ নেকি যে আপোনালোকক দেখুৱাইছিলোঁ ফুলি থকা অৱস্থাত সেই সৰিয়হখিনি এতিয়া তুলিব পৰা হ'ল আৰু আজি আমি এই সৰিয়হ তুলি আছোঁ তাৰপাছত এতিয়া এইখিনি হৈ গ'ল এনেকৈ সৰিয়হটো উঠাই আমি এনেকৈ জমা কৰি থৈ দিছোঁ তাৰপাছত গৰু নহ'লে ট্ৰেক্টৰে মাৰিব এতিয়া আমি সৰিয়হ তুলি আছোঁ ইপিনে বৌ আছে দীপা বাইদেউ আছে তাৰপিছত আমাৰ দিলীপ দা সেইটো আমাৰ ভাগিন সেইটো আমাৰ জ্যোতিষ্ময় আৰু ইপিনে আমাৰ দৰ্শক অদিতি চলিহা কাম বন নাই ছাগলী পোৱালি লৈ আছে আৰু এতিয়া আমাৰ নতুনকৈ পোৱালি দিছে আৰু এনেকৈয়ে আজি ভিডিঅ'টো শেষ কৰিলোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।